বন্ধুসকল, পুনৰ সংগঠিত হৈছে এক ভয়ংকৰ ঘটনা। ৰাস অনুষ্ঠানৰ মাজতে পিতা পুত্ৰক অস্ত্ৰে হানিখুচি হত্যা কৰিলে। ঘটনাটো সংঘটিত হৈছে গহপুৰৰ পূব কলাবাৰীৰ দেউৰী চুকত। পিতা পুত্ৰৰ তেজেৰীৰ আঙুলি হ'ল ৰাস অনুষ্ঠান চলি থকা নামঘৰৰ চৌপাশ। মই বোলো আপোনাক কোনে মাৰিলে কওকচোন, নিজে নিজে নাই পেটুবোৰ ভৰাই আছে। মোক কৈছে অকণমান ৰ তেনেকৈ বুলি কৈছে। মই বোলো আপোনাৰ ধৈৰ্য ধৰক, আপুনি কওক কোনে মাৰিলে। তাৰপৰা বোলে অকণ বদলে মাৰিছে, আকৌ মদনেও মাৰিছে, গোটেইখিনিয়ে ধৰি লৈ পেলাই মোক। তাৰপৰা মই বোলো ইয়াক কি হ'ল, কিবা মাথা চাথা ঘূৰাই পৰি গ'ল বুলি ভাবিলোঁ। তাৰপৰা দেখিছোঁ পানী পানী চিঞৰি ফুৰিছে। মই এতিয়া পানী পোৱা নাছিলোঁ, নামঘৰৰ ভিতৰতে মই পানী পাই লৈ পেলাই মই তাৰ মুখত দিলোঁ। দিয়াৰ পিছত তাৰ মাত বোল নাই। তাৰপৰা মই বোলো ইয়াক গৰম উঠিছে নে কি, জোতাযোৰ মই খুলি দিলোঁ, জোতা তাতে নামঘৰতে পৰি আছে। পৰি থকাৰ পিছত মই সিহঁতৰ ঘৰৰ মানুহক বিচাৰিলোঁ। সিহঁতি ঘৰৰ মানুহে আকৌ এই খুৰা যে তাতো এটা যে পৰি আছে সেইটো কথা মই গম নাপাওঁ, গোটেইখিনি তাতে আছিলেগৈ। থকাৰ পিছত মই খুৰী মানে খুৰীক মাতিলোঁগৈ। মই বোলো খুৰী শ্ৰীমন্তকো কোনোবাই মাৰিলে, তাৰপৰা বোলে ইয়াত বাবাকো মাৰিলে কোনোবাই। তাৰপৰা মই আকৌ খুৰাৰ ওচৰলৈ গ'লোঁ। মই বোলো খুৰা আপোনাক কোনে মাৰিলে, তাৰপৰা গোটেই নাৰী পেটু ওলাই আছে মানে হাততে লৈ আছে। হাতত লৈ থকা অৱস্থাতে মোক ক'লে বোলে পানী দে পানী তেনেকৈ বুলি ক'লে। তাৰপৰা মই পানী দিলোঁ। পানী দিয়াৰ পিছত মই বোলো আপোনাক কোনে মাৰিলে কওকচোন, নিজে নিজে নাৰী পেটুবোৰ ভৰাই আছে। মোক কৈছে অকণমান ৰ তেনেকৈ বুলি কৈছে। মই বোলো আপোনাৰ ধৈৰ্য ধৰক, আপুনি কওক কোনে মাৰিলে। তাৰপৰা বোলে অকণ বদলে মাৰিছে, আকৌ মদনেও মাৰিছে, গোটেইখিনিয়ে ধৰি লৈ পেলাই মোক মাৰিছে। এইখিনি কথা ক'বলেই নাপালে মানে উশাহ চুটি হৈ হৈ গৈ আছে। তাৰপৰা মই বোলো আপোনাক সঁচাকৈ মাৰিছেনে, কৈছে বোলে মোক সঁচাকৈ মাৰিছে, সিহঁতিয়ে মাৰিছে তেনেকৈ বুলি ক'লে। তেনেকৈ বুলি কোৱাৰ পিছত আৰু সেয়া এতিয়া এম্বুলেঞ্চো মাতিলোঁ। এম্বুলেঞ্চ অহা অলপ দেৰি হৈছে, মানে চব মানে প্ৰশাসন অলপ যোৱা দেৰি হৈছিলে। 10টা বজাতে মাতিছিলে বোলে সমাজখিনিয়ে। তাৰপৰা 10টা বজাত পোৱাগৈ নাছিলেগৈ বোলে। আমি মানে নচাহীত আছিলোঁ, কিন্তু ৰাইজে পিছত আহিছে পুলিচ। তাৰপৰা বহুত সময় পিছতহে এম্বুলেঞ্চ আহিছে। এম্বুলেঞ্চৰ সকলোৱে ফোন কৰিছে, কিন্তু ফোনটো লগা নাই বোলে। তাৰপৰা বহুত সময় মূৰতহে, তাৰপৰা তেতিয়া আমি কৈছোঁ এনেকৈ চাই থাকিলে কেনেকৈ হ'ব, ইহঁতি চাটি ফুটি কৰি ফুৰিছে, পানী খাওঁ পানী খাওঁ, উশাহ চুটি হৈ গৈছে, এনেকৈ থাকিলেতো মানুহ মৰি যাব তেনেকৈ বুলি ক'লোঁ। কোৱাৰ পিছত তেতিয়া এম্বুলেঞ্চ আহিলে, আহি লৈ পেলাই এজনক খুৰাক উঠাই লৈ গুচি গ'ল প্ৰথমতে। তাৰপৰা বহুত সময় নাই নাই নাই, তাৰপৰা আকৌ দাদাক নিবলৈ নাপালে গ'লেই মানে।